মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ লগত মই উদ্যোগী হওঁ অহা পাঠটোৰ প্ৰশ্নকেইটা আলোচনা কৰিম যিহেতু এই পাঠটো দুহেজাৰ তেইছ বৰ্ষৰ পাঠ্যক্ৰমত নতুনকৈ অন্তৰ্ভুক্ত কৰা হৈছে ইয়াৰ চ মোৰ প্ৰশ্নবিলাক এক নম্বৰৰ কেনেকুৱা হ'ব বা কেনেকুৱা আহে তোমালোকে চোৱা উদ্যোগী হওঁ অহা শিক্ষক পাতৃ দেখক কোন এনেকৈ ইয়াত আমাৰ গোটেইকেইটা প্ৰশ্ন তোমালোকে চাই যাবা ইয়াত তোমালোকৰ প্ৰশ্ন আছে ট'টেল চৈধ্যটা পোন্ধৰটা ষোল্ল সোতৰ ইয়াত তোমালোকক মই এনেকৈ এক ঊনৈছটা আৰু ইয়াৰ লগত মই তোমালোকক কুৱেশ্যন মুঠতে ইয়াত দিলোঁ পঁচিছটা তাৰপিছত টু মাৰ্কছৰ যিকেইটা কুৱেশ্যন আহিব তোমালোকে চোৱা টু মাৰ্কছৰ কুৱেশ্যনকেইটা কেনেকুৱা হ'ব টু মাৰ্কছৰ কুৱেশ্যনকেইটা এনেকুৱা হ'ব এইকেইটা তোমালোকে চাই লোৱা তাৰপিছতে এইকেইটা তোমালোকৰ টু মাৰ্কছৰ কুৱেশ্যন আৰু ইয়াৰ পিছত থ্ৰী মাৰ্কছৰ কুৱেশ্যন দেখিছা নহয় চমুটোকা লিখাকেইটা চাবা আৰু ফ'ৰ মাৰ্কছৰ কুৱেশ্যনকেইটা চোৱা এইকেইটা ফ'ৰ মাৰ্কছৰ কুৱেশ্যন আৰু এইকেইটা হৈছে তাৰপিছত তোমালোকৰ চোৱা এইকেইটা কেনেকৈ ভাৱ সম্প্ৰসাৰণ কৰাকেইটা আহিলে তোমালোকৰ ইয়াৰ ভিতৰতে আহিব এই তোমালোকে এইকেইটা পাৰিবা তোমালোকৰ এপ্লিকেশ্যনৰ লগত যিকেইটা নাইবা দিয়ে সেইকেইটা আৰু পাঁচ নম্বৰ কুৱেশ্যনটো চাবা যে ইনফচিছ কোম্পানীৰ প্ৰতিষ্ঠাপক কোন তেওঁ ভাৰতবৰ্ষ তথা বিশ্বৰ এজন সফল উদ্যোগী হোৱাৰ আৰ বৰ্ণনা কৰা দুই নম্বৰ ভাৰতৰ সৰ্বতকাল এজন সফল ব্যৱসায়ী ধীৰূভাই আম্বানীৰ হাতত মূলধন নাছিলে ধীৰ ভাই আম্বানীয়ে হাতত মূলধন আৰু শিক্ষাগত অৰ্হতা নথকাকৈ কেনেকৈ এজন সফল উদ্যোগী হ'ব পাৰিছিল বৰ্ণনা কৰা মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকক মই তেজ পেপাৰৰ কথাও আলোচনা কৰিম তথাপি তাৰ লগতে তোমালোকক দুহেজাৰ তেইছ বৰ্ষৰ পৰা কিমানকেইটা কুৱেশ্যন তোমালোকৰ আহিছে আৰু কি ধৰণৰ কুৱেশ্যন হ'ব পাৰে সেই নতুন পাঠ কাৰণে সেইকেইটা তোমালোকক মই সবিশেষ আলোচনা কৰিবলৈ তোমালোকক দিছোঁ তোমালোকে গোটেইখিনি চাবা যদি কিবা কুৱেশ্যন নুবুজা থাকে মোক নিশ্চয় তোমালোকে সুধিবা আৰু পিছলৈ মই তোমালোকক ইয়াৰ পৰা ক্ৰমণ বাছি দিম ভিডিঅ'টো শ্বেয়াৰ কৰিবা এটা লাইক কৰিবা নতুনকৈ অহাসকলে ছাবস্ক্ৰাইব কৰিবা ধন্যবাদ